আজি এইটো লাষ্ট ব্লগ হ'ব। মন অলপমান ডাউন হৈ আছে আৰু ৰখি আছোঁ। সোনকালে আহিলে ভাল। বহুত দিনৰ পৰা দৌৰি আছোঁ। কিমান দৌৰিবি আৰু, ডেইলি ৰাতিপুৱা উঠিয়া সন্ধিয়া প্ৰিপেৰেশ্যন ভালকৈ কৰি থাকা। চবে লাইফত যিমান ডিষ্ট্ৰেকশ্যন বস্তু থাকে সেইটো অলপমান অলপ টাইমৰ কাৰণে আঁতৰাই দিব লাগে। মোৰ লাইফত ডিষ্ট্ৰেকশ্যন দুটামান বস্তু আছে, আছিল, দুমাহ হৈ গ'ল এতিয়ালৈকে। তই চাওক, এইটো মুগু বুট আৰু এইটো এনেকৈকে আপোনালোকে চবেই এনেকৈ অলপ চলপ নিমখ ঢালি ল'ব পাৰে আপোনালোকে। তাৰপিছত এনেকৈ খাব, এনেকৈ মুঠি ল'ব, তাৰপিছত আপোনালোকে এনেকৈ ডাইৰেক্ট খাব। আমাৰ খুচি দুজনৰ নামে কুলি, মাহকৰ নাম নিদি ৰাণিং নিচিনা শুই আছে। আমি যে চবেই ৰাণিং কৰি আছোঁ, সেইকাৰণে ডায়েট বহুত ভালকৈ মেইনটেইন কৰিব লাগে। কাৰণ ৰাণিং কৰি থাকোঁ আমি, কেলছিয়াম কমি যায়। আৰু কেলছিয়াম কম হোৱাৰ বাবে আমাৰ ভৰি বিষ, চিন পেন, বহুত বস্তু এইবিলাক এইখিনি হয়। সেইকাৰণে ডায়েটটো ভালকৈ কৰিব লাগে চবে। এইটো চাওক, এতিয়া এইটো খাম, যাম ফিল্ডত ৱাৰ্ম আপ কৰিম, ভৰি এক্সাৰচাইজ কৰিম আৰু ফিল্ডটো দুৰাউণ্ডমান খোজকাঢ়িম। এইটো অলপ যিখিনি খাইছোঁ অলপমান ডাইজেষ্ট হ'ব, তাৰপিছত দৌৰিম। মই সদায় এনেকৈ খাই লওঁ আপোনাৰ, আৰু অহাৰ পাছতো মই খাওঁ অলপ চলপ হ'লেও। গ্ৰাউণ্ডত যাব ৰেডি হ'লোঁ আৰু চাৰ্টবোৰটো এনেই পিন্ধিছোঁ আৰু, তাত গৈ কিনে খুলিম চব কাপোৰখিনি। আৰু স্কুটিটো বেয়া হৈ আছে, বাইকে লৈ যাওঁ। বাইকৰ পৰা এটা কথা মনত পৰিল, এজন বন্ধু কমেণ্ট কৰিছিলে তোমাৰ তাত ডিউক আছে আৰু আইফোন আছে, তোমাক চাকৰি কিয় লাগে বুলি কমেণ্ট কৰিছিলে, মোক কৈছিলে। মই তাক ক'লোঁ, নাই পুৰা জিন্দগী কি দেউতাৰ পইচা দি খাই থাকিম নেকি, হয়নে নহয়? এইটো চব দেউতাৰ দিয়া বস্তু, মই নিজে কি কৰিম? কিবা এটা হ'লেতো মই নিজৰ ইনকাম কৰিব লাগিব, হয় কি নাই? তো সেইটোৱে, চ' চবৰ ভাৱনাটো বেলেগ থাকে, চবৰ মাইণ্ডছেটটো বেলেগ থাকে, সেইটোৱে আৰু। সেইকাৰণে এতিয়া বলক ফিল্ডত লগ পাওঁগৈ আপোনালোকক এতিয়া। আৰু চাওক, বাইক থাকিলে কি হ'ব ভাই, তেল ভৰাব পইচা নাই, তেল চাওক ইমটি। বাইক গাড়ী চবে ল'ব পাৰে, এইটো মেইনটেনেঞ্চ কৰা পোহা এইটো চবচে ডাঙৰ কথা। আহি পালোঁ ফিল্ডত আৰু ফিল্ডৰ অৱস্থা এই চাওক, ফিল্ডৰ সোমোৱাৰ আগতে ডাইৰেক্ট বোকা। ফিল্ডৰ অৱস্থা এনেকুৱা লেতেৰা হৈ আছে আপোনালোকে চাওক, যোনটো 15 আগষ্টৰ যোনটো গেম হৈ উঠিছে সেইটো গেম আদায় হোৱাৰ পিছত এনেকুৱা লেতেৰা হৈ আছে ফিল্ডখিনি। চাফাটো কৰিম বুলি কৈছে কমিটিৰ মানুহবোৰ, কৈছিলে চাফা কৰি দিব বুলি, কেতিয়া কৰিব জানো, এতিয়া আজি কৰিব চাগে। এইকেইদিন ৰ'দত দৌৰি আছিলোঁ, গম পাইছোঁ ৰ'দত কেনেকৈ ফাটে বুলি। এতিয়া আৰু বৰষুণ দিলে ৰ'দত দৌৰিব নাই পৰে, এতিয়া আৰু বৰষুণতে দিব লাগিব আৰু বোকাতে। আৰু এইটো আপেন এটা কিনি লৈছোঁ কমফৰ্টেবল হৈ কিনে দৌৰিবৰ কাৰণে, আৰু এইটো ৰূপাৰ এটা গেঞ্জি, এইটো আগৰে হয়, এনেকৈ ভালকৈ মানে ফ্ৰী হয় মানে দৌৰিম আৰু। গাইজ, দৌৰি দৌৰি মানে আমনি লাগি গ'ল আৰু, কিমান দৌৰি থাকিবি, কেতিয়া মানে সোনকালে ওলাই দিলে ভাল আৰু, ভৰ্তি সোনকালে ওলাই দিলে ভাল। মই কেতিয়াৰ পৰা দৌৰি আছোঁ আপোনালোকক কৈ আছোঁ, মাজতে 6,500 কাৰণে এইটো দৌৰিছিলোঁ, সেইটোৰ পাছত মই দৌৰা এৰি দিলোঁ, টোটেলি এৰি দিছোঁ। ডাইৰেক্ট ফৰেষ্টৰ কাৰণে যেতিয়া এপ্লাই কৰিছিলোঁ, ফৰেষ্ট আৰু এক্সাইজ এইবোৰ এপ্লাই কৰিছিলোঁ, তাৰপিছত হঠাৎকৈ মানে ওলাই গ'ল, কি কয়, ৰেলি ডেট ওলাই গ'ল। 13 দিন প্ৰেক্টিচ কৰিছিলোঁ, 13 ডেজ প্ৰেক্টিচ কৰাৰ পিছত মই ডাইৰেক্ট ফৰেষ্টৰ ৰেলি মাৰিব গৈছিলোঁ। যেনে তেনে কোৱালিফাই হৈছোঁ, আৰু লং জাম্পো মোৰ এক্সিলেণ্ট আছিলে, কিন্তু এক্সাইজৰ টাইমৰ মোৰ কিন্তু লং জাম্প এক্সিলেণ্ট আছে, কিন্তু ৰানিঙো ভাল হোৱা নাছিলে, শ্বৰ্ট ৰানিংটো ভাল হোৱা নাছিলে, বেছি টাইমো পোৱা নাছিলোঁ প্ৰেক্টিচৰ কাৰণে। 13 দিন প্ৰেক্টিচ কৰি দৌৰিব গৈছিলোঁ মই, কোৱালিফাই হৈছিলোঁ কিন্তু কাম নাই, নাম নাহিল। কোৱালিফাই হৈ লাভে নাই, আপোনালোকে গম পায়, হাই মাৰ্ক উঠাব লাগে। আৰু
এতিয়াতো বাৰু টাইম পাইছোঁ সেইটো দিনৰ পৰা আৰু দহদিনমান যোনটো ৰেলী মাৰি অহাৰ পিছত দহদিনমান ৰেষ্ট কৰি তাৰপিছত মই আৰু কুইজ ষ্টাৰ্ট কৰিছিলোঁ মানে দৌৰা ষ্টাৰ্ট কৰিছিলোঁ মাজে মাজে আৰু তাৰপিছত লাহে লাহে মানে কণ্টিনিউ কৰিলোঁ আৰু এনেতো এটা ৱাটচ লৈ লৈছোঁ মই এনেকুৱা ৱাটচ মানে টাইম চাবলৈ কাৰণে টাইম চাবলৈ মানে চাব লাগে চাৰি ৰাউণ্ডত আপোনালোকৰ কিমান টাইম লাগি আছে দুই ৰাউণ্ডত কিমান লাগি আছে এক ৰাউণ্ডত কিমান টাইম লাগি আছে সেইবোৰ চাব লাগে আন্দাজ এটা ল'ব লাগে টানিবৰ কাৰণে আচ্ছা মই চাৰি ৰাউণ্ডত ইমানটো টানিছোঁ আৰু বাকী চাৰি ৰাউণ্ডটো ইমানটো টানিব লাগিব ইমানটো টানিলে ভাগৰ লাগি যাব লাহে দৌৰিব লাগিব অলপমান আন্দাজ ল'ব লাগে এনেকুৱা ৱাটচ এটা লৈ লওক পাৰিলে আপোনালোকে কোনোবা আৰু এইটো চাওক ফিল্ডটো বোকাটো এইখিনিতটো অলপ ঠিকে আছে বোকা হ'লেও ইয়াৰ পৰা তাৰলৈকে এশ মিটাৰ নহয় তাৰলৈকে বহুত বেয়া আৰু কি ক'ম আপোনালোকৰ আপোনালোকে কাৰোবাৰ কিবা ক'ব আছে যদি কমেণ্ট কৰি কওক কাৰোবাৰ মনৰ কথা এই তোৰ টপি এয়া কালি থৈ যোৱাটো মিলখা সিং টায়াৰ টানি আছে টায়াৰ টানিব এতিয়া ফোনটো এতিয়া থৈ দিওঁ ৰানিং কৰোঁ ৰানিং কৰাৰ পিছত কেইটামান এক্সাৰচাইজ কৰোঁ আৰু কেইটামান কথা পাতোঁ আপোনাৰ লগত দৌৰি উঠিলোঁ বন্ধুসকল হাৰ্ট ৰাউণ্ড মাৰিছোঁ আৰু তাত এক্সাৰচাইজ কৰি আছে মই ইয়াত এক্সাৰচাইজ কৰোঁ আৰু দৌৰাত মানে বহুত ভাগৰ লাগিছে বোকাত ভাগৰ বেছি লাগিছে টাইম চাইম একো নাই চোৱা জাষ্ট নৰ্মেলি দৌৰিছোঁ আজি মানে আৰ্ট ৰাউণ্ডকৈ কাৰণ বহুত দিনৰ পৰা লাগাতাৰ দৌৰি আছোঁ মানে গাটো বেছি কষ্টও দিব নালাগে লাইটলি দৌৰিবও লাগে কেতিয়াবা টানিবও লাগে সপ্তাহত দুদিন হ'লেও মানে লাইট দৌৰিব লাগে লং দৌৰিব লাগে লং দৌৰিম ভাবিছিলোঁ মানে বোকাত বহুত বেছিকৈ ভাগৰ লাগি গৈছে আজি আৰ্ট ৰাউণ্ডতে এৰি দিলোঁ নদৌৰিলোঁ আৰু কেইটামান এক্সাৰচাইজ কৰোঁ ইয়াতে সেইকেইদিনমান ডেইলি দৌৰি দৌৰি মানে মনটো অলপমান ডাউন হৈ আছে আজিও মনটো ডাউন হৈ আছে দৌৰিব মন নাছিলে তথাপিও জবৰদস্তি দৌৰিছোঁ মন নাথাকিলেও জবৰদস্তি দৌৰিব লাগে মন অলপমান ডাউন হৈ আছে আৰু ৰখি আছোঁ সোনকালে আহিলে ভাল বহুত দিনৰ পৰা দৌৰি আছোঁ কিমান দৌৰিবি আৰু ডেইলি ৰাতিপুৱা উঠি আহ সন্ধিয়া আহ আৰু কাপোৰ কাপোৰ ধু বোকা হৈ যায় আৰু সেইবোৰে ভাগৰ লাগে পাত চাত খাই অলপ কিতাপ চাওঁ বুলি ভাবোঁ ডাইৰেক্ট টোপনি লাগি যায় ভাগৰত এক্সাৰচাইজ কৰি এইবোৰ কৰি ডেইলি দৌৰি দৌৰি আপোনালোকে যোনে যোনে দৌৰি আছে তেখেতে গম পাব এইবোৰ ফিলিংছবোৰ বেলেগে একো বুজি নাপায় বেলেগে একো মানে ফিলিংছটো বুজি নাপাব যোনে দৌৰি আছে সিহঁতেহে বুজি পাব এইটো ফিলিংছটো আৰু ছেপ্টেম্বৰ 10 মানতটো খবৰটো পাই যাম বেছিদিন নাই 20 দিনমান আছে আৰু 20 দিন মানে ভালকৈ মানে প্ৰিপেৰেশ্যনটো ষ্টাৰ্ট কৰি দিওঁ ভালকৈ কৰক আপোনালোকেও ইমান দিনৰ পৰা চবে কষ্ট কৰি আছে চবে কষ্টৰ ফলটো পাক সেইটোৱে আশা কৰিছোঁ মই চবৰ কাৰণেও আৰু চবকে অল দ্য বেষ্ট চবে ভালকৈ প্ৰেক্টিছ কৰা আৰু চবে যাতে ৰিটেন লিখিব পাৰে চবেতো নাপাব বাৰু পানী দে তাই টানো যা টানিবি টান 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 বহুত বনালো ব্লগ আজি লাষ্ট ব্লগ ডাইৰেক্ট ব্লগ এতিয়া এক সপ্তাহ বা 10 দিন 15 দিন পাছত বনাম আৰু বহুত ফাল্টু হৈ গ'ল ৰানিং অলপ এক্সাৰচাইজবোৰ অলপ বেছি ডাউন হৈ গৈ আছে ডাইৰেক্ট 10-15 দিন পিছত ব্লগ বনাম আৰু বেছি মোবাইল চোবাইল এই ব্লগ এইবিলাক ইউটিউব অলপমান ছাইড কৰি থৈ দিওঁ আৰু সেইটো লাষ্ট ব্লগ মানে 15 দিনৰ কাৰণে লাষ্ট ব্লগ হ'ব এইটো 15 বা 10 দিন পাছত ব্লগ এটা বনাম আৰু আপোনালোকে দ্য গাৰো হিলছ ব্লগ চাইছে না চোৱা নাই এবাৰ গৈ চেক কৰিব তাৰ ছেকেণ্ড পাৰ্টটো মই আপলোড কৰিম এডিট কৰি থোৱা আছে আপলোড কৰা নাই আৰু আপলোড কৰিম তাৰপাছত 10 দিনৰ পাছত ব্লগ আনিম বাই বাই গাইছ চবে ভালকৈ ৰানিং কৰি থাকা প্ৰিপেৰেশ্যন ভালকৈ কৰি থাকা চবে বাই বাই
আর যখন মানে ইউটিউব ভিডিও বনায় থাকো এইটো অলপমান ডিস্ট্রাকশন হয় আছে মোর সেইটো কারণে মানে ডাইরেক্ট পনেরো তারিখ নয় পনেরো দিন বা দশ দিন পাছত এটা এটা ব্লগ দিম মাহত ধরি লোক রেলি হওয়ালকে মাহত এটা বা দুটা ব্লগ দিম মানে কারণ ইউটিউবটা মানে পাছতো কন্টিনিউ করে দিম একো নাই সেইটো কারণে এটা মানে ব্লগ আজি এইটো লাস্ট ব্লগ হব পনেরো দিন পিছত এটা ব্লগ দিম আর ইয়াত সবে লং জাম্প মারিব কারণে প্র্যাকটিস করে আছে এইটো সব টানিব নোৱাৰি এখন মিটারটো এনেকা বেয়া হয়ে আছে লং জাম্প মারাটো এনেকাত কেনেকে লং জাম্প মারিম লং জাম্প প্র্যাকটিস করা হওয়াই না ইমান দিন হল আর টানিবই নোৱাৰো এখন মিটার